ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনাক মই এটা ভিডিও দেখুৱাম নিউজ ভিডিও। এই ভিডিওটো আপুনি প্ৰথমত চাই লওক। গোটে ভাৰতবৰ্ষত 38 কোটি মানুহক ইতিমধ্যে আমি ই শ্ৰম কাৰ্ড বনাবৰ কাৰণে সিদ্ধান্ত লৈছো। অসমত আমি 1 কোটি মানুহক যে 3 কোটি 30 লাখ মানুহ আছে 1 কোটি মানুহক ই শ্রম কাৰ্ড বনাবৰ কাৰণে সিদ্ধান্ত লৈছো। ই শ্ৰম কাৰ্ড বনালে কি হ'ব, কি লাভ হ'ব, ই শ্ৰম কাৰ্ড কোনে বনাব, এইখিনি কথাও নিশ্চয় ৰাইজক আমি অৱগত কৰাব লাগিব। কাৰণ ই শ্ৰম কাৰ্ডটো হৈছে যিসকল আমাৰ অসংগঠিত যিসকল শ্ৰমিক আছে, হয়তো কাৰোবাৰ ঘৰত কাম কৰে, হয়তো কোনোবা ৰিক্সা চলায়, কোনোবা ঠেলা চলায়, হয়তো কোনোবা গাড়ী চলায়, কোনোবা হয়তো খেতিত কাম কৰে, এগ্ৰিকালচাৰ, যিসকলে আমাৰ এনৰেগাত কাম কৰে, পঞ্চায়তত যিসকল আশাকৰ্মী আছে, তেনেকুৱা ব্যক্তিসকলক আমি ই শ্ৰম কাৰ্ড দি আছো, যাক আমি অসংগঠিত শ্ৰমিক বুলি কওঁ। তাৰ কাম ইতিমধ্যে চলি আছে গোটেই ভাৰতবৰ্ষত। আজি আমি গম পোৱা মতে প্ৰায় 8 কোটি মানুহ ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰাইছে। আমি অসমত টাৰ্গেট থৈছোঁ 1 কোটি মানুহক ৰেজিষ্ট্ৰেশ্যন কৰাম। এই ৰেজিষ্ট্ৰেশ্যন কৰালে কি সুবিধা লাভ হ'ব? কিবা কাৰণে যদি এক্সিডেণ্ট হৈ যায়, মানুহজনে লগে লগে 2 লাখ টকাৰ এটা ইঞ্চুৰেঞ্চ পাব। আৰু যদি কিবা কাৰণত যদি তেওঁ এক্সিডেণ্ট হৈ বিকলাংগ হৈ গৈছে, তো তেওঁৰ পৰিয়ালটোৱে 1 লাখ টকা পাব। এই কামটো ইতিমধ্যে এই ই শ্ৰম কাৰ্ডৰ যোগেদি আমি কৰি আছো আৰু আশা ৰাখিছোঁ অসমত 1 কোটি মানুহক আমি ই শ্ৰম কাৰ্ড বনাম। আৰু এই কাম দ্ৰুতগতিত চলি আছে। আজি আমি 2 ঠাইত কেম্প কৰিব লৈছোঁ। ইয়াত বেলতলাত ইতিমধ্যে কেম্প চলি আছে। এইটো কথা নহয় যে ইয়াতে কেম্পত আহিলেই ৰেজিষ্ট্ৰেশ্যনটো হ'ব, এনেকৈ নহয়। ঘৰত বহিও কৰিব পাৰি বা ঘৰৰ ওচৰত যদি অৰুণোদয় কেন্দ্ৰ আছে, যাক আমি CTS চেণ্টাৰ বুলি কওঁ, কমন সাৰ্ভিস চেণ্টাৰ, তাতো গৈ তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰাব পাৰে, নহ'লে ঘৰতো তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰাব পাৰে। আপুনিও এই কাৰ্ডখন বনাইছেনে? এই কাৰ্ডখনৰ জৰিয়তে আপুনি ইয়াৰ উপৰিও বিভিন্ন সা সুবিধা লাভ কৰিব পাৰিব। এই ই শ্ৰম কাৰ্ডখনৰ জৰিয়তে মাত্ৰ 3খন নথিৰ জৰিয়তে এই কাৰ্ডখন বনাব পাৰিব। প্ৰথম হ'ল আপোনাৰ এখন বেংকৰ পাছবুক লাগিব, সেকেন্ডত আপোনাৰ এখন আধাৰ কাৰ্ড লাগিব আৰু আপোনাৰ এখন মোবাইল নম্বৰ লাগিব। এই 3খন নথিৰ জৰিয়তে আপুনি ঘৰতে বহি আপোনাৰ মোবাইলৰ জৰিয়তে এই কাৰ্ডখন বনাব পাৰিব। আৰু এই কাৰ্ডখন বনোৱাৰ পিছত আপুনি 2 লাখ টকাৰ ইঞ্চুৰেঞ্চ লাভ কৰিব পাৰিব বিনামূলীয়াকৈ। চ' আপুনি এই কাৰ্ডখন কেনেকৈ বনাব, আপুনি কেনেকৈ বনাব এই কাৰ্ডখন, সেই সম্পৰ্কে মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক দিয়া আছে। সেই লিংকত আপুনি ক্লিক কৰিলে সম্পূৰ্ণ প্ৰচেছ বুজি পাব আৰু কেনেকৈ আবেদন কৰিব লাগে সম্পূৰ্ণ তাত দেখুৱাই দিয়া আছে। নহ'লে আপুনি যি ভিডিঅ' চাই আছে, সেই ভিডিঅ'টোৰ শেষত এটা ভিডিঅ' আহি আছে। আপুনি সেই ভিডিঅ'টো চালেও সম্পূৰ্ণ প্ৰচেছ বুজি পাব আৰু আপুনি মোবাইলৰ জৰিয়তে আপোনাৰ এই ই শ্ৰম কাৰ্ডটো আবেদন কৰিব পাৰিব। এই ভিডিঅ'টোৰ পৰা যদি কিবা বুজাত অসুবিধা হয়, তেনে ক্ষেত্ৰত আপুনি ভিডিঅ'ৰ কমেণ্ট আহি কমেণ্ট কৰিব পাৰিব। নহ'লে মই আপোনাক এটা হোৱাটছআপ নম্বৰ দি দিম, এই হোৱাটছআপতো আপুনি কণ্টেক্ট কৰিব পাৰিব। চ' ভিউৱাৰ্ছ, মই এনেকুৱা ৰিলেটেড গুৰুত্বপূৰ্ণ ভিডিঅ' মই ৰেগুলাৰলি লৈ আহোঁ। আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে এই ভিডিঅ'টোত এটা লাইক কৰিব। অতি সোনকালে কাৰ্ডখন বনাই লওক আৰু বিভিন্ন সা সুবিধা লাভ কৰক।